নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো আহক ধনুৰাশিৰ ব্যক্তিসকলৰ বাবে ছেপ্তেম্বৰ মাহটো কেনেকুৱা যাব দন্ত ফ বা ফৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে ধনুৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলেগটো চুই অল চিলেক্ট কৰি দিব প্ৰথমতে জানো আহক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ধনু ৰাশিৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো ইয়াতে ৰাশি অধিপতি ৰাখিৰ পৰা পঞ্চম ঘৰত আছে ৰাহুৰ সৈতে জুতা হৈ আছে বৰ্তমান সময়ছোৱাত অলপ গেষ্ট্ৰিকৰ প্ৰব্লেম হোৱাটো স্বাভাৱিক তাৰমানে আপোনালোকৰ ষ্টমেকৰ ইৰিটেশ্যন বা আপোনালোকৰ যিটো এলাৰ্জি টাইপৰ যিটো এলাৰ্জিক ৰিয়েকশ্যন হয় কিবা কিছুমান বস্তু যদি খালে আপোনাৰ যদি হজম নহয় কিছুমানৰ চাপ'জ গাখীৰ হজম নহয় কিছুমানে আকৌ বেঙেনা হজম নহয় চ' এনেকুৱা ধৰণৰ কিছুমান ব্যক্তি অনুযায়ী মানে বস্তুৰ হজম নহয় যিহেতু সেইবিলাক বস্তু পাৰিলে এভইড কৰি চলিব বৰ্তমান সময়ছোৱাত স্বাস্থ্যৰ ক্ষেত্ৰত মজবুত দেখা যাব স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা ডাঙৰ প্ৰব্লেম নাই চলিব লাগিব ৰোগৰ স্থানৰ এইখিনি সময়ছোৱাত পানী অধিক খাব নহ'লে কিডনী ৰিলেটেড প্ৰব্লেমে দেখা দিব পাৰে বৰ্তমান সময়ছোৱাত দুৰ্বল দৃষ্টি বা ছালৰ উজ্জ্বলতা কমি যোৱা ৰক্তহীনতা কেটেৰেক বা আপোনাৰ জননেদ্ৰিয় সম্বন্ধীয় বেমাৰ কিডনী ষ্টোন এইবিলাক বেমাৰৰ ক্ষেত্ৰত সাৱ সাৱধান হব লাগিব আপোনালোকৰ শুক্ৰ গ্ৰহটো বৰ্তমান কষ্ট দিবৰ কাৰণে চাই আছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানত দেখিবলৈ পাৰিছে মংগল গ্ৰহটো এইটো অতি কৰ্মস্থানত মংগলৰ স্থিতিয়ে আপোনালোকৰ কৰ্মক্ষেত্ৰত বহুত কষ্ট কৰিব পাৰিব শনি গ্ৰহটোৰ দৃষ্টি ভাগ্যস্থানত আছে ভাগ্যস্থানত ৰবি আৰু বুধৰ বুধাদিত্য যুগ বনাই আছে বুধ গ্ৰহটো বক্ৰী হৈ আছে যদিও কথা নাই ইয়াতে ৰবি স্বৰাহিষ্ঠ হৈ বলি অৱস্থাত আছে আপোনাৰ ৰাশি অধিপতি যিহেতু আপোনালোকৰ বৃহস্পতি গ্ৰহটোৰ সিহঁতৰ ওপৰত যিহেতু দৃষ্টি আছে চ' আপোনালোকে বহুত ভাল ফলাই পাব পাৰিব বৰ্তমান সময়ছোৱাত কৰ্মপ্ৰাপ্তিৰ কাৰণে সুবিধা পাব এইখিনি সময়ছোৱাত আপোনালোকে ভাল এটা ৰিজাল্ট পোৱাৰ ক্ষেত্ৰত নিশ্চয় কৃতকাৰ্য হ'ব পাৰিব ইয়াতে মই আৰু এটা পইণ্ট কৈ দিছো যে কৰ্মস্থানৰ আপোনালোকৰ যিহেতু ভাগ্যস্থানত আছে এইটো এটা ভাল স্থিতি মংগল গ্ৰহটোৰ দৃষ্টি যিহেতু বুদ্ধি স্থানত আছে বুদ্ধি স্থানৰ অধিপতিও হয় এইখিনি সময়ছোৱাত আপোনালোকে বুদ্ধিৰ ব্যৱহাৰ কৰক আৰু বুদ্ধি স্থানত ৰাহুৰ স্থিতি থকা সত্বেও ইমান চিন্তা কৰিব নালাগে আপোনালোকৰ ক্ৰিয়েটিভ টেলেণ্টৰ ব্যৱহাৰ কৰক কিন্তু ইনকামৰ ক্ষেত্ৰত যিহেতু কেতু গ্ৰহটো আছে আপোনালোকৰ শ্ল' প্ৰগ্ৰেছ দিব হঠাতে বহুত টকা পইচা আগমন কৰিবলৈ নাচাব এইখিনি সময়ছোৱাত যিটো ভাগ্য দিব সেইটো নিজে নিজে আপোনাৰ আপুনি আহিব কিন্তু আপোনালোকে শ্বৰ্টকাট মেথড ইউজ কৰি পেলাই বেছি টকা পইচাৰ পিছত নদৌৰিব অন্যথা আপোনালোকৰ প্ৰব্লেমৰ ক্ৰিয়েট হ'ব পাৰে বৰ্তমান সময়ছোৱাত আপোনালোকৰ উচ্চ শিক্ষাৰ স্থানত বৃহস্পতি আৰু ৰাহুল স্থিতিয়ে উচ্চ শিক্ষাত নিশ্চয় বহুত ভাল ফল দিয়া পাব আপুনি ক্ৰিয়েটিভ টেলেণ্ট ইউজ কৰি যদি আপোনালোকে ৰিচাৰ্ছ ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে বহুত ভাল মেডিচিনৰ ৰিলেটেড যদি ষ্টাডি কৰি আছে বহুত ভাল আপোনালোকে যদি ইকনমিক্স বা আপোনালোকে ফিনেন্সিয়েল কিবা যদি পঢ়ি আছে ফিনেন্স ৰিলেটেড ক্ষেত্ৰত যদি চাপ'জ এম বি এ কৰি আছে এইবিলাক ক্ষেত্ৰত আপোনালোকে বহুত ভাল ফলাই পাব পাৰিব সাধাৰণ শিক্ষাৰ ক্ষেত্ৰৰ অধিপতি বৃহস্পতিগ্ৰহটো যিহেতু আপোনালোকৰ বুদ্ধি স্থানত আছে

পিছৰ পৰা আৰু বেছি ভাল হ'ল আপোনালোকৰ কাৰণে ভাল কিন্তু কৰ্মক্ষেত্ৰত মংগলৰ স্থিতিৰ কাৰণে আপোনালোকৰ কলিগছৰ সৈতে গৰমা গৰমি বা তৰ্ক বিতৰ্ক হব পাৰে অলপ সাৱধান হ'ব লাগিব আপোনালোকৰ স্থিতিৰ কাৰণে আপোনালোকে এইখিনি সময়ছোৱাত অলপ সাৱধানে আগবাঢ়িব লাগিব কেটোৰ স্থিতি ইনকামৰ ঘৰত থকাৰ কাৰণে আপোনালোকে এইখিনি সময়ছোৱাত ষ্টেপ বাই ষ্টেপ আগবাঢ়িবলৈ চেষ্টা কৰিব অলপ মেহনত কৰিব লাগিব অলপ বুদ্ধিৰে ভাবি চাব আৰু অলপ ভক্তিমূলক ক্ষেত্ৰতো আপুনি জড়িত থাকিব ঈশ্বৰ ভক্তি বা ঈশ্বৰৰ নামত চাকি অগু হ'লেও জ্বলাব তেতিয়া আপোনালোকে বহুত ভাল ফালে লাভ কৰিবলৈ পাৰিব আপোনালোকৰ ধনস্থানৰ অধিপতি যিহেতু শনি গ্ৰহটো পৰাক্ৰমৰ ঘৰত গৈছে কষ্ট কৰক কষ্ট কৰিলে ধন বা জমা ধনৰ ক্ষেত্ৰত অভিয়াছলি আপুনি বৃদ্ধি কৰিব পাৰিব শুক্ৰ গ্ৰহটোৰ দৃষ্টিও যিহেতু আপোনালোকৰ ধনস্থানত আছে ধনপ্ৰাপ্তিৰ ক্ষেত্ৰত ব্যৱসায়ৰ যোগেদিও আপোনালোকে লাভৱান্বিত হ'ব পাৰিব ব্যৱসায়ৰ ঘৰৰ অধিপতি বুধ গ্ৰহটো ভাগ্যস্থানত আছে চ' আপোনালোকে ভাগ্যস্থানৰ ভাল

তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ